নমস্কাৰ প্ৰিয় দৰ্শক সকলোকে স্বাগতম জনাইছো আমাৰ এক বিশেষ অনুষ্ঠান পোল অফ দি পোলছ এক্সিট পোল যিকেইটা প্ৰতিষ্ঠানে কৰিছে সকলোবোৰ প্ৰতিষ্ঠানে যি পৰিসংখ্যা আগবঢ়াইছে সেই পৰিসংখ্যাৰ গড় হিচাপ উলিয়াই আমি এক বিশ্লেষণ কৰিবলৈ প্ৰয়াস কৰিছোঁ তথাপি কৈছোঁ ছবিখন পৰিষ্কাৰ হ'ব ডিচেম্বৰৰ তিনি তাৰিখে মই শেষৰটো খণ্ডত উপনীত হৈছোঁ সকলোৰ পৰা শেষৰটো মন্তব্য ল'ম আৰু সময় পালে অতিৰিক্ত মন্তব্য লোৱাৰ প্ৰয়াস কৰিম মই চাইদুল আপোনাৰ পৰা আৰম্ভ কৰিছোঁ আপুনি মিজোৰামৰ এক বিশ্লেষণ শুনিলে বা ইয়াত উপস্থিত থকা ৰাজনৈতিক ব্যক্তিসকলৰ বিশ্লেষণ শুনিলে আৰু আপুনিও নিজে বিশ্লেষণ আগবঢ়ালে শেষৰ মন্তব্য আপুনি কি ক'ব বিচাৰিব চাওক সমগ্ৰ যিটো ৰাজনীতি সেই ৰাজনীতিত মই দুটা কথা দেখিছোঁ এটা হৈছে কংগ্ৰেছ হৈছে এডপ্টেড ছফ্ট হিন্দুত্ব গোটেই নিৰ্বাচনটোত মই কংগ্ৰেছে এটা ছফ্ট হিন্দুত্ব টাচ এটা আৰম্ভ কৰা যেন মোৰ লাগিছে কমল নাথৰ বাদে বাকীখিনিয়ে কৰা নাই নহয় আপুনি চিধা এই কথাটো এনেকুৱা আপোনাৰ কমল নাথৰ কথাটোৱে কওক বা এই টেম্পল ৰিনভেশ্যন বা আপোনাৰ ৰাম বন গমন পথ এনে এইবিলাক কথা তাৰমানে লাহে লাহে আনিছে এই এই কথাবিলাক আহিছে লগত আটাইতকৈ যিটো ইম্পৰ্টেণ্ট কথা সেইটো হৈছে কিমান বেছি পৰিমাণে কোনে কিমান প্ৰতিশ্ৰুতি দিব পাৰে আৰু এই প্ৰতিশ্ৰুতি ডেলিভাৰী কোনে কিমান কৰিছে সেইটো লৈ পেলাই এটা কনচেপ্ট দিব খোজা হৈছে যে আমি বেছি ৱেলফেয়াৰ চেণ্ট্ৰিক এটা পাৰ্টি আমাক ভোট দিয়ক আমি এইটো কৰিম সেইটো কৰিম আপ মডেল সেই কথাটো দিল্লীত যিটো আপোনাৰ চলিব এতিয়া সেই ভায়েবিলিটি ইকনমিক ভায়েবিলিটি বা ছাষ্টেইনেবিলিটি সেইটো ষ্টাডি নকৰাকৈ চব দলে যোনে যিমান সেইটো আপুনি এটা বিশ্লেষণ এইটো পিছত কথা পাতিব পাৰিম এটা কথা মোৰ প্ৰশ্ন এটা প্ৰশ্ন শৰ্মা ডাঙৰীয়াই যিটো কথা কৈছে মুছলমান ভোটাৰসকল ডিচাইচিভ হ'ব পাৰে কংগ্ৰেছৰ কাৰণে কি ভাবে চাওক এতিয়া সেই কথাটোৱে যে ফৰ দ্য ফাৰ্ষ্ট টাইম মহবুব ওৱেইছি ইজ ইকুৱেল টু আজমল কৰিবলৈ এটা ট্ৰাই কৰিছে কংগ্ৰেছে আৰু সেইটোৰ ক্ষেত্ৰত এটা কথা ইণ্টাৰেষ্টিংলি ওৱেইছিৰ নিজৰ গৃহ সমষ্টিটোত তেওঁ ইলেকশ্যন খেলা নাই নিজৰ অফিচটো য'ত আছে সেইটো সমষ্টিত তেওঁ ইলেকশ্যন খেলা নাই মাত্ৰ নটা সমষ্টিত তেওঁ ইলেকশ্যন খেলিছে এইটো কথা এইটো কথা ইতিমধ্যে কৈছে তাৰ আৰু লাহে লাহে মই এই কথাটো ক'লোঁ যে মুছলিম ভোটখিনি তাত বি আৰ এছৰ পৰা লাহেকৈ চুইপ কৰিব লৈছে বা টান লৈছে কংগ্ৰেছৰ ফালে কিন্তু একেটা কথা কিন্তু আমি আকৌ এটা এটা ফাইনেল অনুসিদ্ধান্তত উপনীত হ'ব নোৱাৰোঁ যে এই কথাটো চেম কথাটো উত্তৰ প্ৰদেশতো ৰিপিট হ'ব এই কথাটো আমি ক'ব নোৱাৰোঁ তাৰ কথাটো অলপ সম্পূৰ্ণ বেলেগ মই এটা কথাই কৈ থওঁ যে গোটেই কাহিনীটো বেনিফিচিয়াৰী কেন্দ্ৰিক হৈছে নিৰ্বাচনটো হিন্দুত্বক লৈ পেলাই বিজেপিয়ে এটা হাৰ্ড লাইন হিন্দুত্ব কংগ্ৰেছে ছফ্ট লাইন হিন্দুত্ব ট্ৰাই কৰিছে ৰাহুল গান্ধী ইমেজটো কিছু পৰিমাণে কাম কৰিছে আৰু ৰিজনেল মোদীৰ ইমেজটো বিজেপিয়ে খুব স্মাৰ্টলি ইউজ কৰিছে মধ্যপ্ৰদেশত আৰু যাৰ কাৰণে তেওঁলোকে প্ৰধানমন্ত্ৰী মুখ্যমন্ত্ৰী কেন্দ্ৰত নিদি পেলাই মোদীক তেওঁলোকে আগবঢ়াইছে আৰু এটা কথা মই কৈ থ'ব লাগিব তেলেংগানাত বিজেপি কংগ্ৰেছৰ যদি উইন হয় মই ভাবোঁ এইটো দক্ষিণ ভাৰতীয় পলিটিক্সৰ কাৰণে নৰ্মেলি ৰিজনেল পাৰ্টিবিলাকৰ লগত কংগ্ৰেছৰ এই যিটো আল্টাৰনেশ্যন আল্টাৰনেশ্যন মানে যিটো ৰিজনেল পাৰ্টি থাকে তাৰ আল্টাৰনেটিভ সদায় মেক্সিমাম আমি দেখিছোঁ বিজেপি আহে এইবাৰ ফৰ দ্য ফাৰ্ষ্ট টাইম বি আৰ এছৰ জেগাত কিন্তু এটা কথা কৈছোঁ কংগ্ৰেছে যদি বাই চান্স তিনিখন চিট যদি ৰাজ্য নিৰ্বাচন জিকে মই ভাবোঁ ইণ্ডিয়া ব্লকৰ যিটো ছাষ্টেইনেবিলিটি বা তেওঁলোকৰ যিটো থাকিব নাথাকে সন্দেহৰ অৱকাশ আছে তিনিখন যদি আসন জিকে তিনিখন যদি ৰাজ্য কংগ্ৰেছে জিকে কংগ্ৰেছে ইণ্ডিয়াৰ ব্লকৰ সৈতে থাকিবনে নাই বা সেই ইণ্ডিয়া ব্লকটো থাকিবনে তাত এটা প্ৰশ্নচিহ্ন আহিব পাৰে কাৰণ তেতিয়া কংগ্ৰেছৰ আত্মবিশ্বাস বাঢ়ি যাব এককভাৱেই চৰকাৰ গঠন কৰিম বুলি ভাবিব আৰু ইণ্ডিয়া ব্লকৰ প্ৰয়োজন কংগ্ৰেছৰ নোহোৱা হ'ব বুলি তেওঁলোকে ভাবিব পাৰে মহন্ত ডাঙৰীয়া হয় তো ইতিমধ্যে স্পষ্ট হৈছে গোটেই কথাখিনি অৰ্থাৎ আমি তিনিখন ৰাজ্যত চৰকাৰ গঠন কৰাটো প্ৰায় নিশ্চিত হ'ল ৰাজস্থান ছত্তীশগড় ডিচেম্বৰ তিনি মধ্যপ্ৰদেশত ডেফিনেটলি সেই ৰিজাল্ট আপোনালোকে দেখিবলৈ পাব আমি আশা কৰিছোঁ তেনেধৰণে এই তিনি ৰাজ্যত আৰু একেটা সময়তে MNFৰ লগত আমাৰ এলায়েন্সত গভৰ্ণমেণ্ট হোৱাৰ সম্ভাৱনা উজ্জ্বল তাতে তিনি তাৰিখলৈকে আমি অপেক্ষা কৰিম নিশ্চিতভাৱে আৰু বি আৰ এছৰ লগত হয়তো তাতে যদি আমাৰ চৰকাৰ হয় এইটো তাৰ পৰা অৰ্থাৎ 100% NDA চৰকাৰ হ'ব এইখিনিতে মই আৰু এটা কথা কৈ থওঁ যে বহু সময়ত ছেমিফাইনেল বা ইয়াত ৰিজাল্ট যোনেই যিয়েই নহওক কিয় সেইটোৰ পৰা সকলোৱে এনেধৰণৰ এটা নেৰেটিভ বনাব বিচাৰে যে অহা মানে 24ৰ ৰিজাল্টটো এইটোৰ ওপৰত নিৰ্ভৰ কৰিব আমি কিন্তু বিজেপিয়ে তেনেধৰণে মানে নাভাবোঁ কাৰণ এইকাৰণে কৈছোঁ যে 2018 চনত মধ্যপ্ৰদেশ ৰাজস্থান আৰু
আমার সরকার কিন্তু নাছিল কিন্তু তার বিপরীতে 2019 সনের রাজস্থানত 25টার ভিতর 24খন আসন আমি পাইছিল মধ্যপ্রদেশ 29খনের ভিতর 28খন পাইছিল আর একটা সময় 36গড়ত 12 9খন আর দিল্লিত আম আদমি সরকার কিন্তু পুনর্বার প্রধানমন্ত্রী হিসাবে চার কারণে অর্থাৎ এই পাঁচখন রাজ্যত বিজেপি পরাভূত হলেও বিজেপি পাঁচখন রাজ্যত পরাভূত নহয় বাৰু হলেও আপোনাৰ মতে নহয় যদি হলেও মোদী নরেন্দ্র মোদীয়ে প্রধানমন্ত্রী হব আপনার মই ললো পয়েন্ট মই আপোৰ ওচৰলৈ আহিম এক বা দুই মিনিটত আপোনাৰ বক্তব্য সামৰিবলৈ অনুৰোধ জনাইছো পাৰ্থ এটা কথা আমাৰ মিজোৰামৰ কথাটো যদি মই কওঁ মিজোৰামত কিন্তু আমাৰ প্ৰাৰ্থী 40খন আসনৰ ভিতৰত প্ৰায় 30-35জন আমাৰ প্ৰাৰ্থী ওলাইছিলে 30-35জন কিন্তু আমাৰ কথাটো হ'ল যে যিকেইজন প্ৰাৰ্থী অত্যাধিক জিকাৰ সম্ভাৱনা আছে সেইকেইজনক প্ৰজেক্ট কৰি পেলাই আমাৰ গোটেই টীমটো পাঞ্জাব দিল্লী আৰু অসমৰ টীমটো তাত লাগি পৰিছিলে আৰু এইটো কথা স্পষ্ট হৈ পৰিছে আপোনালোকে 3 তাৰিখে দেখা পাব মিজোৰামত আম আদমী পাৰ্টীয়ে চৰকাৰ গঠনত এটা বিশেষ ভূমিকা গ্ৰহণ কৰিব এইটো একদম নিশ্চিত কথা হৈ পৰিছে মই যদি এটা প্ৰশ্ন সৰু সংক্ষেপত উত্তৰটো আপুনি যদি দিব পাৰে আপনি ইয়ার উত্তরটো সকলোৱে জানে যে দিল্লি আৰু পাঞ্জাবৰ যি মডেল শিক্ষা ব্যৱস্থাক বা স্বাস্থ্য ব্যৱস্থাক উন্নত কৰিবৰ কাৰণে প্ৰত্যেক ঘৰ মানুহলৈ প্ৰত্যেকজন জনতাৰ ওচৰলৈ আমি আম আদমি পাৰ্টি গৈছিলোঁ আৰু তেওঁলোকে ইতিমধ্যে আঁকোৱালি লৈছে আমাক আশ্বাস দিছে গতিকে এইটো এটাৰ মূল কাৰণটো হ'ব যে মানে মিজোৰামত ভাৰতীয় জনতা পাৰ্টি বা অন্যান্য দলবোৰে যেনেধৰণে ইমান সময় এটা দুখৰ ছবি সৃষ্টি কৰিছিলে সেই ছবিখন নাইকিয়া কৰিবৰ কাৰণে দিল্লী আৰু পাঞ্জাবৰ আৰু মই জাষ্ট এটা কথা ক'ব লাগিব যে নৰেন্দ্ৰ মোদী ডাঙৰীয়াৰ যি ঢৌৰ কথা কৈছে এই ঢৌটো এবাৰ নাইকিয়া হ'ব এইটো নিশ্চিত হৈছে নৰেন্দ্ৰ মোদীৰ ঢৌটো নাইকিয়া হ'ব সেই কথা নিশ্চিত হৈছে মই এতিয়া গোপাল শৰ্মা ডাঙৰীয়া শেষৰটো মন্তব্য আপোনাৰ পৰা এক ডেৰ মিনিটত এতিয়া আপুনি আজি এই যে এক্সিট পলৰ যিটো বিভিন্ন ধৰণৰ এনালাইচিছ দিছে তাত আপোনাৰ কি ধৰণৰ পাৰ্চেণ্টেজ অফ ভোট কোনে কেনেকৈ পাইছে এই কথাটোৱে কিন্তু এটা কথা আপোনাৰ সুন্দৰভাৱে এষ্টাব্লিছ কৰিছে যে অপজিচনৰ যিটো ছাপৰ্ট বেছ ডেট হেজ গন আপ আপোনাৰ মোক এটা কথা কওক যিটো চাইডলে কৈছে যদিহে তিনিখন ৰাজ্য ধৰি লওক তিনিখন ৰাজ্যত কংগ্ৰেছ জয়লাভ কৰিলে তে কংগ্ৰেছৰ আত্মবিশ্বাস বাঢ়ি যাব ইণ্ডিয়া তেওঁলোক ইণ্ডিয়াৰ প্ৰয়োজন তেওঁলোকক নাথাকে নহ'ব গতিকে এইটোৱে এটা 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 মানে এটা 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 মেছেজ আনিছে যে আপোনাৰ নৰেন্দ্ৰ মোদীৰ ডাঙৰীয়াৰ এইখন বিজেপি চৰকাৰখন 2024ত যে তেওঁলোকৰ এই কথাটো সুনিশ্চিত কৰিছে কাৰণ আপোনাৰ যদি আপোনাৰ এই চাৰিখন ষ্টেটত যদি কংগ্ৰেছে গভৰ্ণমেণ্ট ফৰ্মো কৰে এইটো এটা এটা আপোনাৰ এটা খুব এটা ষ্ট্ৰং মেছেজ যাব এই আমাৰ গোটেই ইণ্ডিয়া যিটো আপোনাৰ যিটো অৰ্গেনাইজেশ্যন আৰু এই যিটো 2024 চনত আমি 1-to-1 যিটো আপোনাৰ যিটো আমাৰ 1-to-1 আমি কৰিম সেইটো ডেট উইল বি ষ্ট্ৰং আৰু আমি ইণ্ডিয়াই এই 24ৰ ইলেকশ্যনত মই ভাবো যে এই যিটো কাষ্ট চেঞ্চাছ আৰু অবিসি পলিটিক্স এই পলিটিক্সটোৱে খুব সাংঘাতিক এটা কাম কৰিছে যে মোৰ লগা নাই কাম কৰিছে যে আলোচনা কৰা নাই মিজোৰামৰ ক্ষেত্ৰত খ্ৰীষ্টিয়ান আৰু হিন্দুত্বৰ যিটো পলিটিক্স সেই সংঘাত সেই দুটা ৰাজনীতি সেই দুই ৰাজনীতি সেই দুই ধৰ্মীয় ৰাজনীতিৰ সংঘাত আমি আলোচনা কৰা নাই মই সামৰিব লাগিব ডিচেম্বৰৰ 3 তাৰিখে সকলো পৰিষ্কাৰ হ'ব ডিচেম্বৰ 3 তাৰিখৰ আমাৰ বিশেষ অনুষ্ঠান সেই অনুষ্ঠানত আমি দিনযোৰা আলোচনা কৰিম সেইদিনাখনৰ ফলাফলৰ প্ৰতিটো খবৰ এই দৰ্শকক জনাম ডিচেম্বৰ 3 তাৰিখে চাই থাকিব নিউজ18 অসম নৰ্থ ইষ্ট আৰু মোৰ সৈতে আজি সংযুক্ত হোৱাৰ কাৰণে ছাইদুল ইছলাম ব্ৰজেন মহন্ত সুশান্ত কুমাৰ নাথ আৰু গোপাল শৰ্মা ডাঙৰীয়া সকলোকে ধন্যবাদ জ্ঞাপন কৰিছোঁ আৰু মিজোৰামৰ পৰা নিলয় ভট্টাচাৰ্য আমাৰ সৈতে সংযুক্ত হৈছিল তেওঁকো ধন্যবাদ জ্ঞাপন কৰিছোঁ প্ৰিয় দৰ্শক শুভৰাত্ৰি সাধাৰণ ষ্টীল এনেকৈ পৰে মাইথন ষ্টীল এনেকৈ পৰে ধমকৈ